হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল এডুকেটিভ প্লাছ। আজি আমি আপোনালোকলৈ আগবঢ়াইছো চাইল্ড ডেভেলপমেণ্টৰ কেইটামান কুৱেশ্যন, লগতে তাৰ এনচাৰসমূহ। যদি এতিয়ালৈকে আমাৰ চেনেলখন ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো দবাই দি আমাৰ লগতে থাকিব। আহক আমি ভিডিঅ'খনলৈ আগবাঢ়ি যাওঁ। প্ৰথম প্ৰশ্নটো হ'ল, শিক্ষকে 12-14 বছৰ বয়সৰ ছাত্ৰ ছাত্ৰীক পঢ়ুৱাব, তেওঁলোক কোনটো স্তৰৰ ছাত্ৰ? ক নম্বৰ শৈশৱ কালৰ, খ নম্বৰ বয়সন্ধি কালৰ, গ নম্বৰ কিশোৰ কালৰ, ঘ নম্বৰ বয়স্ক। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ খ, বয়সন্ধি কালৰ। শ্ৰেণীকোঠাত পাঠদান কৰি থাকোঁতে শিক্ষকজনে থিয় হৈ থাকিব লাগে ক নম্বৰ ছাত্ৰ ছাত্ৰীৰ সন্মুখত, খ নম্বৰ দুৱাৰৰ কাষত, গ নম্বৰ ব্লেকবোৰ্ডৰ কাষত, ঘ নম্বৰ কোঠাৰ মাজত। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক, ছাত্ৰ ছাত্ৰীৰ সন্মুখত। শিশুৰ বিকাশত প্ৰভাৱ কৰা তিনিটা কাৰক হ'ল বংশগতি, বিদ্যালয়, সমনীয়া। খ নম্বৰ বংশগতি, টিবি, ঘৰ। গ নম্বৰ বিদ্যালয়, মাক দেউতাক, টিবি। ঘ নম্বৰ বংশগতি, পৰিৱেশ, মনোবিজ্ঞান। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ঘ, বংশগতি, পৰিৱেশ, মনোবৈজ্ঞানিক। যদি চকা বুদ্ধিৰ ছাত্ৰ এজনে শ্ৰেণীত বিশৃংখলতাৰ সৃষ্টি কৰে, তেতিয়া আপুনি তেওঁক কাম লৈ মন নিদিব, তেওঁক শাস্তি দিব, তেওঁক সমস্যাটো বুজিবলৈ চেষ্টা কৰিব, প্ৰধান শিক্ষকক অভিযোগ কৰিব? ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ, তেওঁৰ সমস্যাটো বুজিবলৈ চেষ্টা কৰিব। ভাল ছাত্ৰক উৎসাহিত কৰিবলৈ আপুনি ক নম্বৰ প্ৰশংসা কৰিব, খ নম্বৰ তেওঁলোকক কিছুমান কামৰ দায়িত্ব দিব, গ নম্বৰ বন্ধুত্বসুলভ ব্যৱহাৰ কৰিব, ঘ নম্বৰ আটাইকেইটাই শুদ্ধ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ঘ, আটাইকেইটাই শুদ্ধ। এবাৰৰ প্ৰশ্নটো হ'ল, জ্ঞান, অভিজ্ঞতা আৰু গৱেষণাৰ উপৰিও শিক্ষাদানত আৰু কিহৰ প্ৰয়োজন? ক নম্বৰ দক্ষতা, খ নম্বৰ আদৰ্শতা, গ নম্বৰ আধুনিক দৃষ্টিভংগী, ঘ নম্বৰ ধৈৰ্য। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক, দক্ষতা। শ্ৰেণীকোঠাত তেতিয়াহে পৰিৱেশ শান্ত হৈ থাকে যেতিয়া শিক্ষাৰ্থীসকল মনোযোগী আৰু মনোগ্ৰাহী হয়, শিক্ষাৰ্থীয়ে শিক্ষকক ভয় কৰে, গ নম্বৰ শিক্ষাৰ্থী আৰু শিক্ষকৰ মাজত সৌহাৰ্দ্যপূৰ্ণ সম্পৰ্ক বিৰাজ কৰে, ঘ নম্বৰ কঠোৰ অনুশাসন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ, শিক্ষাৰ্থী আৰু শিক্ষকৰ মাজত সৌহাৰ্দ্যপূৰ্ণ ভাৱ বিৰাজ কৰে। আমাৰ এইবাৰৰ প্ৰশ্নটো হ'ল, এজন সফল শিক্ষক নিশ্চয়কৈ হোৱা উচিত ক নম্বৰ মৃদুভাষী, খ নম্বৰ সকলো দিশৰ পৰা ছাত্ৰ ছাত্ৰীৰ আকৰ্ষণীয়, গ নম্বৰ প্ৰভাৱশালী ব্যক্তিত্বৰ অধিকাৰী, ঘ নম্বৰ ছাত্ৰৰ শুভাকাংক্ষী। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ঘ, ছাত্ৰৰ শুভাকাংক্ষী। বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগে এটি লাইক কৰি দিব। ঈশ্বৰ ভাই পেটেল সমিতিয়ে কোন শ্ৰেণীৰ পাঠ্যসূচীক অনুমোদন জনাইছে? খ নম্বৰ প্ৰথমৰ পৰা অষ্টম শ্ৰেণী, খ নম্বৰ তৃতীয়ৰ পৰা নৱম শ্ৰেণী, গ নম্বৰ দ্বিতীয়ৰ পৰা অষ্টম শ্ৰেণী, ঘ নম্বৰ প্ৰথমৰ পৰা দ্বাদশ শ্ৰেণী। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ক, প্ৰথমৰ পৰা অষ্টম শ্ৰেণী। আমাৰ এইবাৰৰ প্ৰশ্নটো হ'ল, শিক্ষকতা বৃত্তিয়ে প্ৰদান কৰে ক নম্বৰ জ্ঞান, খ নম্বৰ আয়ৰ সুযোগ, গ নম্বৰ চাকৰিৰ নিৰাপত্তা, ঘ নম্বৰ সুকীয়া সন্মান। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ঘ, সুকীয়া সন্মান। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে এটি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। পাৰিলে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব নাপাহৰিব। আকৌ পুনৰবাৰ নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে বিদায় মাগিছোঁ। ধন্যবাদ।